হয়েছে সন্মুখত স্বাধীনতা দিবস আৰু 78 সংখ্যক স্বাধীনতা দিবসৰ বাবে এই মুহূৰ্তত সমগ্র দেশ আচলতে সাজু হোৱা পৰিলক্ষিত হৈছে আৰু চৰকাৰৰ তৰফৰ পৰা এইবাৰ আৰু যিহেতু হৰ ঘৰ ত্ৰিৰংগা কাৰ্যসূচী অনুসৰি আচলতে প্ৰায় 3টা দিন সমগ্র দেশে আচলতে এই বিশেষ দিন বিশেষ স্বাধীনতা দিবস এবাৰ উদযাপন কৰিব। সেইলৈ ইতিমধ্যে ৰাজ্যৰ বিভিন্ন প্ৰান্তত বিভিন্ন ধৰণে আচলতে ৰাইজ সাজু হোৱা দেখা পোৱা গৈছে আৰু বিশেষকৈ যিসকল সাধাৰণ জনসাধাৰণৰ মাজত কিন্তু এইবাৰ যথেষ্ট উৎসাহ পৰিলক্ষিত হৈছে। আৰু এই মুহূৰ্তত আমি এটা বিশেষ পৰিয়ালৰ কাষত উপস্থিত আছোঁ, যিটো পৰিয়ালে এই মুহূৰ্তত যে স্বাধীনতা দিৱসৰ লগত সংগতি ৰাখিয়েই যে ৰাষ্ট্ৰীয় পতাকা নিৰ্মাণত আচলতে প্ৰস্তুত কৰাত এইসকল এই পৰিয়াল আজি তাৰিখত ব্যস্ত। এইটো স্থান হৈছে যোৰহাট জিলাৰ টিয়কৰ যি কমাখাটল যি অঞ্চল কাকজান কমাখাটল অঞ্চলৰ অবিনাশ হাজৰিকাৰ যি পৰিয়ালৰ কাষত এই মুহূৰ্তত উপস্থিত আছোঁ। আৰু এই যিটো পৰিয়ালে ইতিমধ্যে 500জন্য কুটিৰ উদ্যোগ নামেৰে বিশেষ উদ্যোগ গঢ় লৈ উঠিছে আৰু সেই উদ্যোগৰ জৰিয়তে সমগ্ৰ ৰাষ্ট্ৰীয় পৰ্যায়ত বিভিন্ন ধৰণে কুটিৰ শিল্প বিভিন্ন কাম কৰি আহিছে। কিন্তু আজি তাৰিখত তেখেতসকল যে অনাগত যি স্বাধীনতা দিৱসৰ বাবে আচলতে প্ৰস্তুতি চলোৱা পৰিলক্ষিত হৈছে। মই পোনে পোনে তেখেতসকলৰ পৰা কিছু কথা জানিব বিচাৰিম। স্বাধীনতা দিৱসৰ আচলতে অভিনন্দন জনাইছোঁ বা শুভেচ্ছা জনাইছোঁ আগতীয়াকৈ, কেনেকুৱা ধৰণে প্ৰস্তুতি দেখিছে নিজা যথেষ্ট ব্যস্ত আপোনালোক, তেওঁলোকে কেনেকুৱা ধৰণে এইবাৰ? ধন্যবাদ ND24 সমূহ কৰ্মকৰ্তাক, আমাৰ 500জনৰ কুটিৰ উদ্যোগৰ পৰিয়ালৰ পৰা ধন্যবাদ জ্ঞাপন কৰিছোঁ। লগতে সমূহ মানে অসমবাসী ৰাইজকো আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ। আমি 500জনৰ কুটিৰ উদ্যোগে প্ৰতি বছৰে ৰাষ্ট্ৰীয় পতাকা নিৰ্মাণ কৰোঁৱেই। আজি দুবছৰ আগত আমি বাঁহেৰে বনাইছিলোঁ আৰু এইবছৰ আমি একদম পিয়'ৰ কটন কাপোৰৰ পৰা আমি ৰাষ্ট্ৰীয় পতাকা বনাই আছোঁ। যিহেতু আমাৰ ঘৰ ঘৰ তিৰংগাৰ কথাটো হৈছে, গতিকে আমি ভাবিছোঁ এবাৰ আমাৰ যথেষ্ট চাহিদা বাঢ়িব, সেইকাৰণে আমি আজি প্ৰায় 1 মাহমানৰ পৰা চিলাই আছোঁ। এয়া যথেষ্ট আমাৰ হৈছে আৰু আমি দুদিনৰ ভিতৰতে আমি দোকানত উলিয়াব পাৰিম। আমাৰ 500জনৰ কুটি উদ্যোগৰ বিপণীখন টিয়ক এটি ৰোডৰ বৰা বজাৰৰ কাষতেই আছে, তাতে উপলব্ধ হ'ব আৰু 2-1খন দোকান আমি যোৰহাটতো এই পতাকাখিনি আমি হোলচেলত দিছোঁ। কোন কোন স্থানত আপোনালোকে বিক্ৰী কৰিব? আচলতে অকল যোৰহাটতে কৰিবনে বাহিৰলৈ আপোনালোকে লৈ যাব? নহয়, এবাৰ ৰাষ্ট্ৰীয় পতাকাখিনি একচুৱেলি বাহিৰলৈ পঠিয়াম বুলি ভবা নাই, যিহেতু আমাৰ যোৰহাটতে যথেষ্ট ইয়াৰ ডিমাণ্ড আছে। আমি প্ৰথম বছৰ যেতিয়া আজি দুবছৰ আগত যেতিয়া ঘৰ ঘৰ তিৰংগা কৈছিল তেতিয়া আমি ইমান বেছি গ্ৰাহকৰ সমাদৰ পাইছিলোঁ, আমি আচলতে ছাপ্লাই দিব পৰা নাছিলোঁ। সেইকাৰণে এইবাৰ ভবা নাই, এইবাৰ আমি যোৰহাট আৰু টিয়কতে আমি ভাবিছোঁ। যিহেতু আমাৰ টিয়কৰ বৰা বজাৰ কাষত নিজৰ বিপণী আছেই, 500জনৰ কুটিৰ উদ্যোগ তাতে উপলব্ধ হ'ব আৰু যোৰহাটৰ নিৰদা ষ্ট'ৰ আৰু মাহী ষ্ট'ৰ নামৰ দুখন দোকান আছে, তাতো উপলব্ধ হ'ব। বিশেষকৈ আমাৰ টিয়কৰ যিখন আমাৰ এটি ৰোডৰ কিনাৰত বৰা বজাৰৰ কাষত যিখন আমাৰ বিপণী আছে 500জনৰ, তাত আমাৰ উপলব্ধ হ'ব। চৰকাৰে যিটো সিদ্ধান্ত লৈছে আচলতে হৰ ঘৰ তিৰংগা যিটো আজি যি সিদ্ধান্ত যি কাৰ্যসূচী, এই কাৰ্যসূচীয়ে আচলতে নিশ্চিতভাৱে ৰাইজৰ মাজত যথেষ্ট সজাগতা আনিব বা যথেষ্ট ধৰণৰ দেশক প্ৰেমৰ এটা বাৰ্তা কঢ়িয়াব। কি অনুভৱ কৰে এজন আচলতে ভাৰতীয় হিচাপে এই মুহূৰ্তত চৰকাৰৰ সিদ্ধান্তটো কেনেকুৱা? হয়, এইটো খুব এটা ভাল কথাই হৈছে। আজিৰ পৰা আমি যেতিয়া সৰুতে আছিলোঁ তেতিয়া সেই স্বাধীনতা দিৱস বুলি ক'লে আমি বন্ধ বুলিয়ে ভাবোঁ, যিটো বন্ধ বুলি আমি ভাবিছিলোঁ। কিন্তু এতিয়া আজি 2-3 বছৰৰ পৰা যেতিয়া স্বতঃস্ফূৰ্তভাৱে চব প্ৰায় জ্বলাই আহিছে, এইটো সঁচাকৈ খুব আদৰণীয় আৰু প্ৰশংসনীয়। যিহেতু প্ৰত্যেকৰ ঘৰত যেতিয়া এখন ৰাষ্ট্ৰীয় পতাকা উত্তোলন দেখিয়ে এটা সাংঘাতিক ভাল লাগে, গতিকে নিজৰ খুব ভাল লাগে, নিজৰ লগতে ৰাজ্যখনৰো বহুত ভাল লাগে। গতিকে আমি বনাইছোঁ আৰু প্ৰায় উত্তোলন হোৱা দেখি আমাৰ এটা ভাল অনুভৱ, ভাল লাগিছে বিষয়টো। ধন্যবাদ জনাইছোঁ। আৰু এনেধৰণে আচলতে এই সকল লোক আৰু আজি তাৰিখত ব্যস্ত হোৱা দেখা গৈছে নিজৰ যিখন ৰাষ্ট্ৰীয় পতাকাখনক লৈ আচলতে নিৰ্মাণ কৰি প্ৰস্তুত কৰি এনেধৰণে আচলতে প্ৰতিঘৰ মানুহৰ ঘৰলৈ আচলতে লৈ যোৱাৰ যি প্ৰয়াস এইটো পৰিয়ালে কৰিছে আৰু নিশ্চিতভাৱে শলাগিবলগীয়া। এটা সমান্তৰালভাৱে বিশেষকৈ এই যি অনাগত স্বাধীনতা দিৱস, সেই স্বাধীনতা দিৱসৰ আচলতে চৰকাৰে এটা বিশেষ পৰ্যায়লৈ লৈ যোৱাৰ বাবে যে হৰ ঘৰ তিৰংগা, যে প্ৰতিঘৰ মানুহৰ ঘৰে ঘৰে একোখনকৈ আচলতে জাতীয় পতাকা বা ৰাষ্ট্ৰীয় পতাকা উত্তোলন কৰি যি দেশ প্ৰেমৰ আচলতে বাৰ্তা লৈ যাব বিচাৰিছে, এইটো নিশ্চিতভাৱে যথেষ্ট শলাগিব লগা। বিশেষকৈ উঠি অহা প্ৰজন্মটোক আচলতে উঠি অহা প্ৰজন্মটোৰ মাজত এক বিশেষ বাৰ্তা বা জাতীয় চেতনা বা দেশৰ প্ৰতি উদ্বুদ্ধ কৰাৰ বাবে এক প্ৰয়াস যে নিশ্চিতভাৱে হৈ ৰ'ব, এই কথাখিনি নিশ্চিত হওঁ। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।